দিছো নোৱাল বুলি একদম পোৱালি সি তেৰ বছৰ ভাল খেলিছে বঢ়িয়া খেলে চ' আমি সেই সেইধৰণে প্ৰমোট কৰিব লাগিব ফুটবলটো যাতে তেওঁলোক উঠি আহে আৰু মই মোৰ ফালৰ পৰা সদায় ট্ৰাই কৰি থাকিম যে ফুটবলটো যাতে আমাৰ অকল অসম নহয় গোটেই নৰ্থ ইষ্টত আমি কিমান ডাঙৰ কৰিব পাৰোঁ কিমান ভাল ভাল প্লেয়াৰ উলিয়াব পাৰোঁ কথাটো সেইটো ফুটবল জিন্দাবাদ কথাটো সেইটো সেইটো থাকিব লাগিব সেইটো ডক্টৰে ক'ব পাৰিব প্ৰথম কথা আৰু তেখেতৰ বয়সো হৈছে কিন্তু তেখেত সুস্থ আছিলে ইমান দিন ঠিকে আছিলে আৰু যিটো কিবা প্ৰব্লেম হৈছে চাগে নতুনকৈ 92 ইয়েৰ্ছত বহুত প্ৰব্লেম আহে মানুহৰ জীৱনত চ' তেখেত জীয়াই থকাটো বিচাৰোঁ তেখেতক হেৰুৱাব কেতিয়াও নিবিচাৰোঁ যদিও তেখেতে বহুত বছৰ গান গোৱা নাই বন্ধই কৰিলে গান তথাপি তেখেতে ভইচটো মিছ কৰোঁ আৰু তেখেত যিমানেই থাকক আমাৰ লগত থাকক আমাৰ মাজত থাকক সেইটো বিচাৰোঁ থেংক ইউ DB News.